पुनप्रथमे मोर राइजलै अनुरोध जे भिडिओ ভাল লাগিলে লাইক কৰিব আৰু নতুন যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো টিপি অল টিপি থৈ দিব যাতে মোৰ সকলো ভিডিঅৰ আপডেট পাই থাকে। হেল্ল' বন্ধুসকল, মোৰ অন্যতা ভিডিঅলৈ নমস্কাৰ। ক্ষিপ্ৰতাৰে চলিছে চিবিআইৰ দল, যিসকল ব্যক্তি ইতিমধ্যে জেৰা চলাইছিল তেওঁলোকৰ পৰা নতুন নতুন ক্লু বিচাৰি পাইছে, যাৰ ফলত আজি চিবিআইৰ দলটোৱে লক্ষীমপুৰ অভিমুখে ৰাওনা হয়। নকল ফোন নকল টকাৰ বেপাৰী কেইজনক জেৰা চলোৱা আৰম্ভ কৰিছে, কাৰণ যিবিলাক ইতিমধ্যে জেৰা চলাই যিবোৰ ক্লু পাইছে সেইবোৰ ক'ৰবাত নহয় ক'ৰবাত নকল ফোনৰ বেপাৰীৰ সৈতে জড়িত আছে। কাৰণ জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনাটো নকল ফোনৰ বেপাৰীৰ টকাৰ লেনদেনৰ বিষয়ৰ লগত জড়িত। কাৰণ জুনমণিৰ দুৰ্ঘটনাৰ পূৰ্বে এছ পি লীনা দলেই জুনমণিক নিজৰ অফিচলৈ মাতি পঠিয়াই নকল সোণৰ বেপাৰীৰ বিষয়ৰ ধমক দিয়া বুলি জানিব পৰা গৈছিল। আৰু জুনমণিৰ মৃত্যুৰ পিছৰ পৰাহে নকল সোণৰ সৰবৰাহৰ ঘটনা পোহৰলৈ আহিছিল। তাৰ আগতে অসমৰ ৰাইজে কোনেই পোৱা নাছিল নকল সোণৰ বেপাৰীৰ বিষয়ে। নগাঁও আৰু লক্ষীমপুৰ অসম আৰক্ষীৰ ভিতৰ চৰাত যে দুই নম্বৰী বেপাৰ কাৰ্য চলাই আছে সেইটো জুনমণিৰ মৃত্যুৰ উদঙাই দিলে। গতিকে সেই সকলো বিষয়ক লৈ চি বি আইয়ে জেৰা চলাই আছে। গতিকে এই গোটেইবোৰ তদন্তৰ পাছত জুনমণি ৰাভাৰ মৃত্যু প্ৰকৃত অপৰাধী ধৰা পেলাব পাৰিবনে নাই, সেয়াহে হ'ব আচল বিষয়। এই বিষয়ক লৈ প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন কুমাৰ বৰাৰ ভাষ্য শুনক। কি বিষয়া নেতৃত্বত এই অনুসন্ধানটো হ'বলৈ গৈ আছে, বিষয়াগৰাকীক লৈ মোৰ ক'বলগীয়া একো নাই। কিন্তু চি বি আই বৰ্তমান বিজেপি কেন্দ্ৰীয় চৰকাৰৰ এক ৰাজনৈতিক অনুষ্ঠানলৈ পৰ্যবেক্ষিত হৈছে। সেইকাৰণে আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আৰম্ভণিৰ পৰাই কৈছিলোঁ যে চি বি আই তদন্ত হওক এগৰাকী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশৰ তত্বাৱধানত, যাতে চি বি আই গোটেই তদন্ত প্ৰক্ৰিয়াটো উচ্চতম ন্যায়ালয়ে প্ৰত্যক্ষভাৱে তদাৰক কৰিব পাৰে। কাৰণ আমি যোৱা 8-9 বছৰত দেখিছোঁ যে চি বি আই, ই ডি, নিয়াৰ দৰে সংস্থাবিলাক বৰ্তমান কেন্দ্ৰীয় বিজেপি নেতৃত্বাধীন চৰকাৰখনে ৰাজনৈতিক কাৰণত ব্যৱহাৰ কৰিছে। আৰু জুনমণি ৰাভা কেছটো অতি এটা সংবেদনশীল কেছ এইকাৰণেই যে অসমৰ প্ৰতিগৰাকী সচেতন ব্যক্তিয়ে সন্দেহ কৰে, জুনমণি ৰাভাৰ পৰিয়ালে সন্দেহ কৰে যে এই নকল সোণৰ ব্যৱসায়টোৰ লগত বহুকেইগৰাকী জ্যেষ্ঠ আৰক্ষী বিষয়া আৰু ৰাজনৈতিক নেতা জড়িত আছে বুলি। গতিকে ৰাজনৈতিক নেতা মানে কোন দলৰ হ'ব পৰা সকলোৱে বুজি পাইছে। আৰু জ্যেষ্ঠ আৰক্ষী বিষয়া যে জড়িত আছে, এইবিলাক বিভিন্ন আপোনালোকৰ সংবাদ মাধ্যমত যিবিলাক অডিঅ' আমি শুনিছিলোঁ, এই অডিঅ'বিলাক ভাইৰেল হওঁতে কিছু তথ্য আমি দেখা পাইছোঁ। সেইকাৰণে আমি কৈ আছোঁ যে চি বি আই বিষয়াগৰাকীয়ে তদন্ত কৰিবলৈ অহাৰ কথাটো ঠিকে আছে, বিষয়াগৰাকীক লৈ আমাৰ ব্যক্তিগত মতামত একো নাই। কিন্তু আমি কৈ আছিলোঁ যে উচ্চ ন্যায়ালয়ৰ এগৰাকী কৰ্মৰত ন্যায়াধীশৰ তত্বাৱধানত এই অনুসন্ধানটো যদি হয় তেতিয়াহ'লে ৰাইজৰ আস্থা বিশ্বাস আৰু বৃদ্ধি পাব, জুনমণি ৰাভা পৰিয়ালে ন্যায় পাব আৰু দুটা দূৰ পানীকা পানী সকলো ওলাই যাব। শেষত আপোনালোকৰ মন্তব্য কি কমেণ্ট কৰি জনাব। ধন্যবাদ।